নমস্কাৰ JRG ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ IOCLত খালী হোৱা 513টা জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্টৰ পদৰ সম্পৰ্কত। ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডত খালী হৈছে 513টা JEE পদ। এই পদবিলাকৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। পোষ্টসমূহ হ'ল জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট আৰু জুনিয়ৰ মেটেৰিয়েল এছিষ্টেণ্ট। নাম্বাৰ অফ পোষ্ট 513, জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট 4, প্ৰডাকশ্যন 296, জুনিয়ৰ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট 4, PNU 35, and junior engineering assistant 4, electrical junior technical assistant 4, junior engineering assistant 4, PNU ONM 65. Junior Engineering Assistant 4, Mechanical Junior Technical Assistant. Junior Engineering Assistant 4, Instrumentation Junior Technical Assistant 437. Junior Engineering Assistants Mechanical Junior Technical Assistant 432. Junior Engineering Assistant 4, Instrumentation Junior Technical Assistant 437. Junior Quality Control Analysis 429. Junior Engineering Assistant 4, Fire and Safety 14. Junior Material Assistant 4, Junior Technical Assistant 4, পদৰ সংখ্যা 4. Junior Nursing Assistant 4, 1. Junior Engineering Assistant প্ৰডাকশ্যনৰ বাবে ডিপ্ল'মা আৰু BSc হ'ব লাগিব। Junior Engineering Assistant PNUৰ বাবে 10th পাছ আৰু ITI যদি ডিপ্ল'মা আছে তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। Junior Engineering Assistant 4, Electrical Junior Technical Assistant, Junior Engineering Assistant 4, PNU QNM Diploma in Electrical Engineer. Next, Junior Engineering Assistant-ৰ বাবে আপোনালোকৰ লাগিব Diploma in Mechanical Engineering. Junior Engineering Assistant Instrumentation-ৰ বাবে লাগিব Diploma in Instrumentation and Electronics. Junior Quality Control Analyst BSc হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। Junior Engineering Assistant Fire and Safety-ৰ বাবে লাগিব 10th পাছ। জুনিয়ৰ মেটেৰিয়েল এছিষ্টেণ্ট জুনিয়ৰ টেকনিকেল এছিষ্টেণ্টৰ ডিপ্ল'মা থাকিব লাগিব আৰু নাৰ্ছিং এছিষ্টেণ্টৰ বাবে BSc নাৰ্ছিং হ'ব লাগিব। এজ লিমিট চাওঁ, মিনিমাম এজ অফ 18 years আৰু মেক্সিমাম হ'ল 26 years। এজ ৰিলেক্সেশ্যন থাকিব OBC বাবে 3 বছৰ, SC ST বাবে 5 বছৰ আৰু PWBD কেণ্ডিডেটৰ বাবে 10 বছৰ, PWBD OBC বাবে 13 বছৰ, PWBD SC ST বাবে 15 বছৰ। এপ্লিকেশ্যন SC ST PWBD XSM কেণ্ডিডেটৰ বাবে নাই আৰু জেনেৰেল EWS OBC বাবে 150। মোড অফ পে'মেণ্ট হ'ব SBI e-কালেক্ট। নেক্সট, আপোনালোকে যদি এই পদসমূহৰ বাবে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে 1 তাৰিখৰ পৰা যিহেতু অনলাইন আৰম্ভ হৈছে আৰু 20 মাৰ্চলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে 20 মাৰ্চৰ ভিতৰত আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে। এপ্লাই আপোনালোকে অনলাইনত কৰিব পাৰিব, গতিকে IOCL.com আপোনালোকে গৈ এপ্লাই কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।